উজানমণি গুণা কথা চলি আছে তোমাক বিয়া দিবলৈ তুমিও ভাবিছা চাগৈ মোকে এৰি যাবলৈ আজি দেখোন গাটো বৰ এলাইছ এলাইছ নিচিনা লাগিছে একো কাম বন কৰিবলৈ মনেই যোৱা নাই কিনো হৈছে জানে কৈ ধৰিবই পৰা নাই কিবা টোপনি নিচিনা লাগি আছে এই যেনিবা ঠাণ্ডা দিনটো অহা মাত্ৰকা মোৰ ৰক্ষা নাই গাডাল কিবা চেং বেং নিচিনা লাগে শুলেও আকৌ বিছনাত টোপনি নধৰে এনেই বহি থাকিলেও আকৌ সেই টোপনি ধৰো যেন কয় পিছে মই দেখোন তেনেকৈ বহি থাকিলে নহ'ব আগফালে আকৌ সেই মোলৈকো আজি ফুলনি বাইদেউত কামত লগাই থৈছোঁ নহয় যাওঁ চাই আহোঁগৈ ফুলত আকৌ পানী দুনি দিবলৈ ক'লেও দিছে নাই দিয়া ঠিক নাই এপাক চেক কৰি আহিবগৈ লাগিব जिसे हिसाब ना हंस दिया लगते पंजाब दिया ला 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 दिल दा नखरा स्टाइल मेरा बखरा ना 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 খোদা এনেকৈ ফুলত পানী দিয়া কাম এটাকে পোৱাহেঁতেন নেপাওঁ নহয় আকৌ এটা প্ৰব্লেম জানো কেতিয়াবাহে পাওঁ এই ফুলত পানী দিয়া কাম হ'লে ভাল মোৰ গাটো কষ্ট নহয় একদম আৰামছে একদম দৰমহাকেইটা লৈ থাকিব পাওঁ এই আকৌ সদায় নাপাওঁ এতিয়াই দিগদাৰী পিছে ইহঁতৰ ঘৰতে কৈ চাব লাগিব কৈহে চাব লাগিব ৰখাই নেকি সদায় কাৰণে তেতিয়া ভাল আৰু দৰমহাটো ধুনীয়াকৈ পাই থাকিলোহেঁতেন এনেই আকৌ মোৰ বৰ চক্কৰ চলাবলগীয়া হয় নহয় এটাই বিপদ জানো আও ইয়া কি আকৌ আও জোতা মোজা দেখোন একদম পুৰা হেৰি ক'লা চচমা তচমা লগাইহে ফুলত পানী দিছে পেলাক দেখোন এজনী বোলো তই ফুলত পানী দিছনে অইনত দিছে আণ্টি কওক এই মই ফুলতে পানী দি আছোঁ নহয় মোৰ আকৌ সন্দেহ হ'ল তই যে ক'লা চচমাযোৰ লগাই লৈছ মই বোলে আকৌ নেদেখি আকৌ হেৰি ক'ৰবাত পায়ে বামে দি থকা নাইতো মানুহ পিছল খাই মৰিবলৈ খালি হেৰি মোৰ আকৌ শাক পুলি কেইডালমানো আছে দেই কিনাৰতে গুচকি মেলি শাক নকৰিবি এই নাই আণ্টি নাই গছকা শাক পুলি এই মানে কি হয় ছানগ্লাছযোৰ লগাই লৈছোঁ মানে ৰ'দটো বহুত বেছি দি আছে মই যে একদম ৰ'দত ওলাই বৰ টান পাওঁ দেই সেইকাৰণে আৰু ছানগ্লাছযোৰ লগাই লৈছোঁ ক'লাও হৈ যাব পাৰোঁ যে ৰ'দতটো মই মানে ৰ'দ সহ্যই কৰিব নোৱাৰোঁ তাতে আজি ইমান ৰ'দটো বেছিকৈ দিছে মানুহ মাৰিবি আৰু দেই এনেকুৱা কথা মই আগে পিছে শুনা নাই গৰম দিনত হেৰি ৰ'দে ধৰিছে বুলি ক'লেও দেখিবলৈ ভাল ঠাণ্ডা দিনত তাতে ইমান কোমল ৰ'দটো তাই ৰ'দে ধৰিছে হে হৰি মোকে আৰু যি কলি দেই এনেকুৱা কথা আগে পিছে শুনা নাই কিন্তু মই ঠাণ্ডা দিনত ৰ'দ নাপায় মানুহে পথাৰ ফালে যায়গৈ ৰ'দ ল'বলৈ ৰ'দ অকণ অভাৱত তাইকে আকৌ ৰ'দে ধৰিলে হৰি আণ্টি মানে মই এনেকুৱাই মোক মানে ৰ'দে ধৰে পটককৈ বেছিকৈ আৰু আপোনাৰ মই স্কিন কেয়াৰটো অলপ বেছিকৈ লওঁ যে মই মানে সেইকাৰণে অলপ ৰ'দত মানে ওলাবলৈ নিবিচাৰোঁ সেইকাৰণেহে আচলতে বাৰু ঠিক আছে তেতিয়াহ'লে এইডোখৰ ৰঙা ফুলকেইটা ফুলিলে মই আকৌ নাই ফুলা বুলিয়ে ভাবিছিলোঁ পুলিকেইটা বৰ ভাল দেই আৰু কেইটামান নাচাই পৰা আনিহে থ'ব লাগিব ইমান ধুনীয়া লাগিছে এতিয়া ফুলি লওক পিছে বগা ফুলবিলাক অলপ কমিলে লাগিছে এটা প্ৰব্লেম জানো ফুল ৰুলে এই ৰাতিপুৱা মানুহবিলাক আহিব গোটেই ফুলবোৰ ছিঙি লৈ যায় তহঁতক ফুল লাগে ঘৰত আহি নিজে ৰুই নলওঁ কেলে ৰুই ল'ব পাৰে নিজৰ ঘৰত কিমান ফুল লাগে ছিঙি থাকিব পাৰে লোকৰ বাৰী ফুলবোৰ ছিঙি লৈ যায় মোৰ যে বৰ খং উঠা সঁচাকৈ ফুল ৰোৱাজনীহে জানে কিমান কষ্ট হয় প্ৰতিপালন কৰা মানুহবিলাকে বুজি নাপায় আদাক ছিঙি লৈহে যায় বৰ খং উঠা সঁচাকৈ মোৰ মই এইখিনিলে আহি ফুলত লাগি আছোঁহি আজি দেখিছোঁ গোটেই বাৰী ফুলবোৰ চোৰে নি শেষ কৰিলে ইমান ধুনীয়া ফুল ফুলিছিলে ৰাতিপুৱা খোজকাঢ়িবলৈ অহা মানুহবিলাকে তেনে নি শেষ কৰিলেহে মোৰ বাৰীখনত ইমান ধুনীয়াকৈ ফুলিছিলে ফুলখিনি ইমান দাম দি নাচাই পৰা আনি ৰুলোহি এতিয়া চোৰে গোটেই ফুল লৈয়ে গ'ল তহঁতিও ঘৰত থাকিলে আকৌ লক্ষ্য নিদিয়া নহয় বস্তু বোলে লক্ষ্য দিয়া জানো বোলে বাৰীখনত বোলে সেই কি আছে কি নাই বোলে চকু দিওঁচোন নাই তহঁতি চকু নিদিয় কেতিয়াবা লক্ষ্য দিবি কেতিয়াবা মানুহে ধুনীয়া বস্তু উঠাই লৈ যাব এইবোৰ গোটেই ফুলবোৰ লৈ গ'লহে এতিয়া ইমান ধুনীয়াকৈ ফুলবোৰ ৰুহি আনি ৰাতিপুৱা মানুহবিলাকে আহি চব লৈ শেষ কৰিলেগৈ মাথাটোৱে গৰম হৈ গৈছেগৈ আজি দেখি মোৰ উপায় নাই আৰু কোনোবা আহিছে নেকি চাওকচোন কেইটা মুখত লগতে ঘনা বাই কহা যেনে লাগিছে হয় নেকি হয় কেইবাজনীও আহিছে মা বলকচোন সেই আগফালে ওলাই যাওঁ কেলে আহিছে পল্টন দেখোন আজা কহা যেন লাগিছে বৈচোন বাৰু চাওঁগে কেলে আহিছে চাটৰিকেইজনী খুৰী ৰ'ব ইমান পতাব নাযাব কুকুৰ চুকুৰ থাকিব পাৰে দেই বখলিয়াব কিন্তু নাই কুকুৰ চুকুৰ নাই তেতিয়াহ'লে বাৰু চিন্তা নাই কি হ'ল পাপুলি নব আজি গোটেই যাক একেলগে যে আমাৰ ঘৰত কি হ'ল কাৰণে বেয়া পাইছ নি আহিলোঁ আৰু যেনিবা গোটেইকেইজনী হেৰি একেলগে বহুত দিন বোলো তহঁতৰ ঘৰলৈ যোৱা নাই যাওঁচোন গৈ আহোঁগৈ এপাক অহাৰ কাৰণে বেয়া পোৱা নাই সেইকাৰণেহে সুধিলোঁ তহঁতি আকৌ কোনোদিন মোৰ ঘৰলৈ নাহা যে কিবা দৰকাৰ থাকিলেহে আহা সেইকাৰণে সুধিলোঁ আৰু বোলো কেলেনো আহিছে এনেনো ক'ত মনত পায়
মোলে মোৰ যে এইকেইজনী কলপ দেখিবলৈ মন নাযায় এনি টাইম খালি পঙনীয়া কোবাই ফুৰিব একদম গাঁৱৰ যেনিবা একেবাৰে মেইন লিডাৰ আহে একেবাৰে চাবই নে একেবাৰে কথা ফৰপেণ্ডিক এজনী কোবাই আহিলে চাগে কিবা এটা দৰকাৰ তেতিয়া ৰ'ব মেইন কথাটো মই কৈছোঁ আমি মানে হেৰি আমি কিজনীহে দে বেলেগ নহয় মানে আমি কিজনীয়ে গাঁৱৰ হেৰি পিকনিক পাৰ্টি এটা উলিয়াইছোঁ নতুন বছৰ অহা নাই জানো এই 2020টো বৰবাদ হ'লে সেইকাৰণে বোলো হেৰি পিকনিক পাৰ্টি এটাকে উলিয়াওঁ চব বোলো মিলিজুলি যাওঁ একেলগে গাঁৱৰ মানে চবতে এফালৰ পৰা সোমাই আহিছোঁ মানুহবোৰে যাবই চবে পইচা পাতি দিও আছে সেইকাৰণে সেই আপোনালোকৰ ফালে অহাহে অকণ দেৰি হ'ল বোলো সোমাই যাওঁ একেবাৰে তাতে বোলো আপোনালোকৰ বোৱাৰী দুজনীও আছে এজনী নতুনেই আৰু তাতে আপোনাৰ সৈতে তিনিজনী একদম বঢ়িয়াই হৈ যাব আৰু হয় নেকি এইটো দেখোন একদম বঢ়িয়া খবৰ পিছে কোন জেগালৈ উলিয়াইছে পইচা কেইটকা ঘাটলৈ যাম বুলি ভাবিছোঁ হেৰি আৰু পইচা বেছি তোলা নাই গাইপতি মানে 2000কে তুলিছোঁ আৰু তোমাৰ খোৱা বোৱাটোতো ফ্ৰী থাকিবই 2000 বাবলি বহুত বেছি তুলিলা দেখোন পইচা আৰু খোৱা বোৱাটো ফ্ৰী হয় বুলি এনেও জানোৱেই ইমান বেছি নহয় দেই সেই ঘাটলৈ মই যে নাযাওঁ আৰু দেই ইমান বেছি কোৱা নাই 2000 হে আৰু হেৰি খোৱা বোৱা কথা আছে ড্ৰাইভৰ তেলৰ কথা আছে ড্ৰাইভৰটো এনেই নিনিয়ে ন সেইকাৰণে আমি জোখতে তুলিছোঁ ইমান ভাবি চিন্তিহে লৈছোঁ ইমান বেছি নাই তোলা তহঁতি সেই মোক লগ ধৰাতকে বেলেগকে লগ ধৰকে যা তহঁতৰ কামত আহিব মই নাযাওঁ ঐ আৰু তাই কথা শুনো তাই নাযায় কেলে খাবা আকৌ নকলে কেনেকৈ খাবা আকৌ যাবই লাগিব দেই তই আকৌ সেই এইবোৰ নেকাদি আকৌ দেই মই কিন্তু আগতীয়াকৈ কৈ দিছোঁ আকৌ এনেকৈ নাযাওঁ বুলি ক'লে নহ'ব আকৌ ময়ো নাযাম আকৌ নহ'লে আকৌ যাবা আকৌ আমি একেলগে গোটেইকেইজনী গৈছিলোঁ আকৌ কিমান ভাল লাগিছিলে আকৌ হয় নহয় এইবাৰ যাওঁ আকৌ ভাল লাগিব তেনেকৈ নতুন বছৰ বুলি যাব লাগে এতিয়া এনেকৈ কেতিয়া যাবি তাত খলি যাবি হ'লে বোৱা হ'লে যাম একো নহয় ওলাবি বোৱাৰী দুজনীকে লগত লৈ ল'বি কিমান মস্তি কৰিছিলো যাবা পাহৰিলি হ'বলা তই ঐ চা তহঁতৰ লগত মোৰ পিকনিক নোযোৱাৰ কাৰণ আছে বুজিছনে যোৱাবাৰ তহঁতৰ লগত পিকনিক খাবলৈ গৈ মই দেখিলোগৈ নহয় তহঁতি কি কৰিলিগৈ গৈ পিকনিক খালিগৈনে তহঁতি গৈ সেই মদ খালিগৈ তহঁতি গোটেই জেগাই মদ খাবলৈহে ওলাইছ পিকনিক খাবলৈ ওলোৱা নাই নহয় যোৱাবাৰ তেনে পিকনিক খাবলৈ গৈ যি তহঁতৰ মদ খাই ডেন্স মতা মাইকীয়ে তেনে চাব নোৱাৰা আহোঁতে তেনে যেনে তেনেহে ঘৰ পাইছেহি যিখন কাণ্ড কৰি থৈ আহিছে তহঁতি ডেন্স মাৰি হা মানুহ সেই তেনেকুৱা সেইবোৰ উৎপাত কৰিবলৈ যায় নেকি পিকনিক তেনেকৈ খাই নি মানুহে মাইকী মানুহ হৈ পেলাই মই নাযাওঁ দেই তহঁতৰ লগত পিকনিক খাবলৈ মোৰ মন নাই তহঁতি এই বেলেগকে লগ ধৰিবিগৈ ময়ো নাযাওঁ আৰু মোৰ ঘৰ বোৱাৰীও নাযায় পাই তাতকৈ নতুন বছৰ বুলি এই পিকনিক খাবলৈ যাবলৈ মন গ'লে নিজৰ ঘৰ পৰিয়ালৰ লগত যাম খাম বম বছ ফুৰিম গুচি আহিম তত খাবিতো তহঁতবোৰৰ লগত গ্ৰুপত গৈ পেলাই মই এই মানুহৰ নাক কাণ কটোৱাবলৈ মদ খাই ডেন্স দিয়া চাবলৈ মই যাবলৈ নাই দেই মিছা কথা মই নাযাওঁ দেই তহঁতি বেলেগক লগ ধৰিবি পাই কেনেকৈ যাওঁ গৈ থাকিবি আমাক লগ নধৰিবি গান আছে তাক বৰ বেছি কথা কৰিলি আকৌ কি আকৌ সেই পইচা পাতি কেইটামান আজিকালি হ'ল কাৰণে তই তেনেকৈ কৰিলি নে কি বাৰু বেছি কথা কৰিলি আকৌ তই পিকনিকত গৈ যিমান আজি সেইখন ফূৰ্তিয়ে নকৰ ডান্সেই নকৰ যদি কি লাভ থাকিব পিকনিক খোৱা নতুন বছৰ বুলি সেইকাৰণে নাজানেও তাই আছে কেনেকৈ কৈছে ভালক বুলি বোলো সেই লগ ধৰচোন বোলো যাওঁ বোলো ভাল লাগিব বোলো গৈ পেলাই একেলগে ফূৰ্তি ফাটা কৰিম নাই তাই যিখনে বক্তৃতা শুনাইছে ক'ব নোৱাৰো দেই চাগে হয় আমি যে একদম ভালক বুলিহে লগ ধৰিছিলোঁ পাই গাঁও বোলো গোটেই মানুহবোৰ যাব বোলো আপোনালোকক বোলো কেলৈ এৰি থৈ যাব লাগিছে সেইকাৰণে ইমান আশা দেখাই আহিছিলোঁ একদম আমাক যি ধৰণেহে ক'লেও হৰি কৃষ্ণ গাঁও ইমূৰৰ পৰা সিমূৰৰ মানুহ যাব একদম চবেই পইচা পাতি দি আজৰি হ'ল তেওঁহে আকৌ যায় আকৌ এনে বৰ সন্মান দেখুৱাজনী দেখা নাই পিকনিক নেখায়গৈ হ'ব ইয়াত সময় নষ্ট কৰি ৰৈ থাকিব নালাগে বাহিৰে চবেই ভদ্ৰতা দেখায় ভিতৰিহে চবেই গণ্ডগোল কৰে বলক যাওঁ শুদ্ধ সেই বাচা পইচা সোপা খাবি নিজে ফ্ৰীত যাবি বাকী সোপা মানৰ পৰা শ পইচা তুলিবি আমি সেইবোৰ কৰিবলৈও নাই যাবলৈও নাই আৰু মদো খাবলৈ নাই তহঁতি যাওঁ কি কৰ কৰি থাকিবি পা আমাক এইবোৰ লগ ধৰিবলৈ আহিবি নেক্সট টাইমৰ পৰা আমি নাযাওঁ ৰামেশ্বৰী খুৰী
সিহঁতক দেখিয়ে গম পাইছে নহয় সিহঁতি যে সেই মোৰ খবৰ ল'বলৈ এনেই অহা নাই নিশ্চয় কিবা এটা কামত আহিছে হা পিকনিকৰ কাৰণে আহিছিলে বেলেগ চাটয়ো একজনী বেলেগ চাটয় কৈছে নহয় পালে এতিয়া মজাটো ভালকৈ লাষ্টটো কেনেকৈ খালি অকল লোকক সেই লোকক থকা ধান্দা কল তেলি কথা কৈ পইচা কেইটকামান খালি কেনেকৈ লোকৰ পৰা মাৰোঁ নিজৰ পকেটটো হেৰি ভাৰী কৰোঁ সেইটো ধান্দা একো এটা খাই নাযায় তাহাঁতৰ পৰা মানে কৈছে নহয় সেইকাৰণে দিলোঁ ঠিকছে দুখা এষা পাই গৈছেগৈ একদম